মানে বাহিৰৰ বিহাৰৰ ছোৱালীজনী নগাঁও কি হৈছে এওঁলোকে মানে সন্দেহ সন্দেহজনকভাৱে ঘূৰি আছিল বশিষ্ঠ মন্দিৰৰ সেই লখৰা কি কৰিছিল কি কৰিছিল আপুনি না ছাৰ আমি কুছ নি মূৰ্তি কিয় চুৰাই এটা আপুনি ছাৰ আমি কুছ নি তাপ মূৰ্তি পাকৰে আপকো না ছাৰ মানে কিন্তু সাথ মে তো মানে ল'ৰাটো মানে বিহাৰৰ সিহঁত দুটা হাজবেণ্ড ৱাইফ বুলি কৈছে ক'ত ল'ৰাজনৰ ঘৰ ক'ত ল'ৰাজন মানে বাহিৰৰ বিহাৰৰ ছোৱালীজনী নগাঁও আৰু ল'ৰাটো মানে বিহাৰৰ সিহঁত দুটা হাজবেণ্ড ৱাইফ ল'ৰাটো মানে বিহাৰৰ সিহঁত দুটা হাজবেণ্ড ৱাইফ ল'ৰাটো মানে বিহাৰৰ সিহঁত দুটা হাজবেণ্ড ৱাইফ বুলি কৈছে ক'ত ল'ৰাজনৰ ঘৰ ক'ত ল'ৰাজন